Hey student, এই ভিডিওটো নগাঁও কলেজৰ ওপৰত হয়। ইয়াতে তোমালোকে কি ষ্ট্ৰীম পাবা বা কি সাবজেক্ট আছে মেজৰ বা মাইনৰৰ কাৰণে লগতে হোষ্টেল আছে নে নাই এনেকুৱা সৰু সৰু কথাৰ ওপৰত। সো লেটস ষ্টাৰ্ট দ্য ভিডিও। আগতে বাৰু এখন নগাঁও কলেজ আছিল, এতিয়া নগাঁও ইউনিভাৰ্চিটিলৈ আপগ্ৰেড হৈছে। সো নিজৰ পেপাৰ কোৱেশ্চন পেপাৰ গোটেইখিনি নিজৰ সিলেবাস সেট কৰিব তেওঁলোকে। তোমালোকে দুই ধৰণে ইয়াতে এডমিশন ল'ব পাৰিবা। এক টু 12 মাৰ্কৰ ওপৰত মেৰিটত আৰু যিবিলাকে CUT এক্সাম দিছা তোমালোকে CUT থ্ৰুৰেও এডমিশন ল'ব পাৰিবা। সো এতিয়া মোস্ট ইম্পৰ্টেণ্ট কথা তোমাৰ মনৰ পছন্দৰ ইয়াতে সাবজেক্টটো আছে নে নাই আৰু প্ৰসপেক্টাছখন ইমান ধুনীয়াকৈ ডিজাইন কৰিছে। তো তেওঁলোকে যেনেকুৱা ডিজাইন কৰিছে ময়ো তেনেকৈ এক্সপ্লেইন কৰিম দেই। ইয়াতে ধুনীয়াকৈ ভাগ কৰি দিছে বাস্কেট ABC, নেম অফ দ্য বাস্কেট। ফাৰ্ষ্ট বাস্কেটটোৰ নাম দিছে নেচাৰেল সায়েন্স। ইয়াতে সাবজেক্ট আছে বটানী, কেমিষ্ট্ৰি, ফিজিক্স, ষ্টেটিষ্টিক্স, মেথামেটিক্স, জুলজি, জিঅ'গ্ৰাফি এণ্ড বায়োটেকনলজি। বাস্কেট বিত আছে ছ'চিয়েল সায়েন্স। ইয়াতে সাবজেক্ট আছে এডুকেশ্যন, ইকনমিক্স, পলিটিকেল সায়েন্স, হিষ্ট্ৰি, জিঅ'গ্ৰাফি, ছ'চিয়লজি এণ্ড সাইক'লজি। বাস্কেট চিত আছে হিউমেনিটিজ। ইয়াতে এছামিজ, ইংলিছ, হিন্দী, বেংগলী, এৰবিক, সংস্কৃত, কমাৰ্চ এণ্ড ফিলচফি। নেক্সট আছে বাস্কেট ডি স্কিল এনহেন্সমেণ্ট কোৰ্চেছ, ক্ৰিয়েটিভ ৰাইটিং, ৰিজনিং এণ্ড লজিক, স্পোকেন এৰবিক, ইংলিছ কমিউনিকেশ্যন এণ্ড স্কিল ট্ৰেইনিং, নাৰ্চাৰী এণ্ড গাৰ্ডেনিং, ইলেক্ট্ৰিকেল চাৰ্কিট এণ্ড নেটৱৰ্ক স্কিল, আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন, ফাইনেন্সিয়েল এডুকেশ্যন, ডাটা কালেকশ্যন এণ্ড presentation, latex and HTML, disaster management, acting and script writing, basic analytical chemistry, historical tourism in Northeast India, ornamental fish and fisheries, উচ্চাৰণ ও বানন শিক্ষা এণ্ড ষ্টেটিষ্টিকেল ডাটা এনালাইচিছ ইউজিং এক্সেল। আৰু বাস্কেট ইত আছে বেচেলৰ ইন মেডিকেল লেবৰেটৰী টেকনলজি। সো এইখিনি আছিলে গ্ৰেজুৱেশ্যনৰ কাৰণে। আৰু পোষ্ট গ্ৰেজুৱেটত আছে তোমালোকৰ এছামিজ, এডুকেশ্যন, ইংলিছ, জিঅ'গ্ৰাফি, হিষ্ট্ৰি, ফিলচফি, সংস্কৃত, বটানী, কেমিষ্ট্ৰি, ইকনমিক্স আৰু জুলজি। যিবিলাক ল'ৰা ছোৱালীৰ ঘৰ কলেজৰ পৰা বহুত বেছি দূৰত বা অহা যোৱাৰ তেনেকুৱা সুবিধা নাই, তো তোমালোকে জানিব বিচাৰা যে হোষ্টেল আছে নে নাই। আৰু ইয়াতে ল'ৰা আৰু ছোৱালী দুয়োটাৰে কাৰণে হোষ্টেল আছে। আই হোপ তোমাৰ নগাঁও কলেজত কি কোৰ্চ আছে তাৰে ওপৰত এটা ক্লিয়াৰ আইডিয়া হ'ল। আৰু ভিডিঅ'টো যদি ইনফৰ্মেটিভ টাইপ লাগে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। এণ্ড থেংকছ ফৰ ৱাচিং।